পাছত শৌনক আদিকে প্ৰমুখ্য কৰি ঋষিগণে
পুনৰ শুকদেৱৰ ওচৰলৈ গ'ল। শুকদেৱৰ ওচৰত গৈ প্ৰাৰ্থনা কৰিলে, মিনতি কৰিলে, হে মহামুনি শুকদেৱ, পৰম কৃপাল গুৰু সদৃশ, আপোনাসকলৰ প্ৰতি আমাৰ এক মিনতি, আপোনাভাৱে আমাক পুনৰ ভাগৱত শ্ৰৱণ কৰোৱাব লাগে। আৰু শুকমুনিদেৱে সোণকাটি প্ৰমুখ্য যি ঋষিগণ শুকমুনিৰ ওচৰলৈ গৈছিল, আৰু শুকদেৱে তেওঁলোকক সেই স্থানত পুনৰ ভাগৱত কোৱাৰ হেঁপাহ নকৰিলে, আগ্ৰহ প্ৰকাশ নকৰিলে, নকৰি সেই সময়ত উপস্থিত থকা সমাজৰ অপিষ্য বুলি সুত বুলি যাক মানুহে নিন্দা কৰে তেওঁক দায়িত্ব দিলে যে মই যি ভাগৱত পৰিষিতক কৈছিলোঁ বা শুনাইছিলোঁ সেই ভাগৱত তোমালোকক সেই সময়ত উপস্থিত থকা পৰম সিদ্ধ পুৰুষ শুনক আছে সুত আছে সুতে তোমাৰ হ'ব এই ভাগৱত শ্ৰৱণ কৰোঁ। প্ৰথম অৱস্থাত সোণকাটি ঋষিসকলে এই কথা মান্তি কৰিবলৈ টান পাইছিল, কাৰণ শুকৰ মুখেৰে তেওঁলোকে ভাগৱত শুনাৰ অত্যন্ত আগ্ৰহী আৰু সুতৰ দ্বাৰা যে ভাগৱত শুনিব এই কথা তেওঁলোকে ভবা নাছিল। পুনৰ যেতিয়া শুকদেৱে তেখেতলোকক বুজাই দিলে সেই ঋষিসকলক যে সেই সময়ত উপস্থিত থাকি শুকমুনিয়ে স্পষ্টভাৱে একান্তভাৱে ভাগৱত শ্ৰৱণ কৰিছিল আৰু মোৰ প্ৰতিনিধি হিচাপে তেওঁৱে সম্পূৰ্ণ তোমালোকক ভাগৱত শ্ৰৱণ কৰাব পাৰিব, তোমালোকে তাত কোনো সন্দেহ কৰাৰ প্ৰয়োজন নাই। আৰু সেই সূত্ৰে শুকৰ পৰামৰ্শ মানি সোণকাটি ঋষিসকলে আহি সুতক প্ৰাধান্য দি সত্ৰ পাতি তেওঁলোকে ভাগৱত শ্ৰৱণ কৰাৰ ব্যৱস্থা কৰিলে। আৰু সেই সময়তে একচাম ঋষিয়ে সুতৰ মুখে অপিষ্যৰ মুখে ভাগৱত শ্ৰৱণ নকৰোঁ বুলি সেই স্থান ত্যাগ কৰিলে আৰু সেই স্থান ত্যাগ কৰি গুচি গ'ল। তাৰে 28,000 ঋষিহে সেই ভাগৱত শ্ৰৱণ কৰিলে সুতৰ কথমুখে। আৰু সেই সুযোগটো যেতিয়া শুকদেৱে সুতক প্ৰদান কৰিলে, শুকদেৱে অত্যন্ত সুখী হ'ল, কাৰণ যি সময়লৈকে তেওঁ সমস্ত জগতে অকল্যাণ অপিষ্য বুলি জ্ঞান কৰি আছিল বা সমাজত অকুলীন বুলি তেওঁ মনতে ভাবি আছিল, কিন্তু শুকদেৱৰ যি আদেশ আৰু শুকদেৱৰ আদেশৰ জৰিয়তে শুকদেৱৰ কৃপাৰ জৰিয়তে তেওঁ সোণকাটি ঋষি মহন্তসকলৰ লগত বা সন্তসংঘৰ লগত কৃষ্ণ কথা শ্ৰৱণ কীৰ্তন কৰিবলৈ সুযোগ পোৱাত তেওঁ নিজকে ধন্য মানিছিল, তেওঁ পৰম সৌভাগ্যশালী বুলি উপলব্ধি কৰিছিল আৰু এই কথা সোণকাটি ঋষিসকলৰ আগত প্ৰকাশ কৰিছিল। আহকচোন আমি সেই বিষয়ে ভাগৱতে কি কৈছিল। অধবো সন্তৰ সংগত পবিত্ৰ হয় ইয়াৰ প্ৰমাণ আমাৰ সুতৰ যি কথোপকথন সুতৰ বাক্যত প্ৰমাণ কৰিছে। তেওঁ কৈছে আজি মোৰ আনন্দৰ দিন, আনন্দৰ সীমাসংখ্যা নাই, আজি মই সন্তৰ সংগত প্ৰভু ভগৱন্তৰ গুণনাম শ্ৰৱণ কীৰ্তন বা প্ৰভু ভগৱন্তৰ গুণনাম আলাপ কৰিবলৈ সুযোগ পাইছোঁ, আজি মোৰ আনন্দৰ কোনো সীমা নাই। যি অধমসকলেও এই সাধুৰ সংগত পবিত্ৰ হয়, অকুলীনসকল এই সমাজত শ্ৰেষ্ঠতা পায়, এইহে মই আজি অত্যন্ত সুখী এই কথা সুতৰ যি বাক্য এই সুতৰ বাক্যৰ দ্বাৰা আমাক প্ৰমাণ কৰিবলৈ কৈছে। খেতিয় তহন্তে ব্ৰাহ্মণিত হৈল জাত অপবিত্ৰ হুত জাতি জগতে পক্ষ
বিখ্যাত এন মই ভৈল মোর জন্মর সফল তোমার সঙ্গে মুখ করিলা নির্মল অর্থাৎ মূর পিতৃকুল ক্ষত্রিয় মাতৃ ব্রাহ্মণ হওয়ার হেতুকে সেই মাতৃ গর্ভস্থ সন্তান মই বহুত মো সমাজে অকুলীন বলে ঘৃণা করে নিন্দা করে অপিষ্য বলে মোক সমাজত কোনো ধরনের স্থান প্রদান নকরে সেয়ে আজি মই তোমার সন্তর সঙ্গত থাকি মোর হিয়া নির্মল হয়ে উঠিছে মন আনন্দময় হয়ে উঠিছে এই কথা মোর জন্মর সফল হল বলে মোর নিজকে উপলব্ধি হয়েছে। এই রাম অকুলীন হেন দুঃখ মনত আসিল শুক গুরু প্রসাদত সমস্তে গুছিল এই রাম হৌনক প্রভৃতি তোরা হব মহাজন তুমি হবে মুখ হাত অনুখন। আজি যদি গুরু শুকদেবে যদি মোক কৃপা নকরিলেহেতেন, গুরু শুকদেবে যদি মোক আশীষ প্রদান নকরিলেহেতেন, গুরু শুকদেবে যদি মোক উপদেশ নিদিলেহেতেন, গুরু শুকদেবে যদি আদেশ নকরিলেহেতেন তোমালা তোমারা হবর সন্তর সঙ্গত কৃষ্ণ কথা কীর্তন করার তেন্তে মই সদায় জীবনে জীবনে মই অপিষ্য হয়ে থাকিলহেতেন। আজি মই পরম সৌভাগ্যশালী আর এই সৌভাগ্যর মূল হল মূল গুরু শুকদেব আর শুকদেবে পরম কৃপা করে আজি তোমরা হবর সন্তর সঙ্গত থাকি কৃষ্ণ কথা শ্রবণ কীর্তন করার সুযোগ দিছে। এ রাম তেরা হব হমে করে লৌকিক আলাপ তথাপি তো দূর হুয়ে তার যত পাপ আসু ভকতর সম্ভাষণ কিন্তু কথা সন্তর স্মরণে বুদ্ধি করয় সর্বথা সঙ্গলয়া ভূষখা করয় মহন্ত তেবে কি কহিব আর তাহার ভাগ্য গ হে রাম বলিবা হয়তো কথা যেবে সত্য হয় তেবে কি অভকত কহবে হে প্রভুগণ। সন্তর সঙ্গ ইমান মহিমা ইমান শ্রেষ্ঠ এই ভাগবতে প্রদান করেছে যে সন্তর সঙ্গত যখন পাপিষ্ঠ লোক অধম লোক দুরাকাঙ্ক্ষী লোক যদি সন্তর সঙ্গত থাকে কৃষ্ণ কথা শ্রবণ কীর্তন করে তেওঁলোকের মন নির্মল হয় দেহ প্রবৃত্ত হয় মুখ্য প্রাপ্তি হয় আর তেনে সঙ্গ তেনে সাধুর সঙ্গ কিয় মনুষ্য সকলে এই জনমত সুযোগ পায়ও নলয় এই কথা দুঃখ প্রকাশ করেছে। কারণ সন্তর সঙ্গই যে প্রকৃত উপাসনা বা ভক্তি মার্গ প্রয়োগ করার স্থল এই কথা ভাগবতে উপদেশ দিছে আর তেনে সন্তর সঙ্গ যিজন লোকে নলয় বা লবলে ইচ্ছা করা নাই অত্যন্ত দুঃখী বলে অনুভব করেছে। হেরাম বিদুর বচনে লয়ো ইহার উত্তর যাকন তো অনুগ্রহ মিল কৃষ্ণর হে রাম হন্তর সেবা তার পরম দুর্লভ কৃষ্ণর করুণা বিনে নুহি কে দুর্লভ। আমার এই সংসার যখন মহন্ত আছে যখন ভকত আছে যখন সাধু আছে তেখেতলোক সেবা করিবর বাবেও প্রভু ভগবন্তর কৃপা অত্যন্ত প্রয়োজন। প্রভু ভগবন্তর কৃপা অবিহনে তেনে সন্ত সঙ্গ বা ভকতক সেবা করব পড়াতো অত্যন্ত জটিল, কৃষ্ণর কৃপার অবিহনে তেনে সুযোগ পাওয়াটো অসম্ভব। বৈকুণ্ঠর পতি যেতো প্রভু ভগবন্ত তাহাঙ্ক পাইবার পন্থ যতে ক মহন্ত্র তাহাম্বার চিহ্ন যেন শুনিও কতাক
गावे राति दिने मात्र कृष्ण र कथा क बहु महंत कहेवा करिबार फल कृष्ण कथा हुनते चित्तर गोस्वेमल हे राम तेबे हे होइबे करति कृष्ण शरण त महाप्रेम उत्सव आहि मिलय मनत अर्थात সাধুসংগ আমি গ্রহণাপন্ন করি সাধুসংগত থাকি কৃষ্ণ কথা শ্রবণ করতে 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 আমার হৃদয় নির্মল হয়ে যাব আর সেই হৃদয় নির্মল হয়ে যাওয়ার লগে লগে আমি কৃষ্ণ একাকার হম আমি মিলিত হম আর একত্রীকরণ হওয়ার পাছত আমার ভক্তি হৃদয় জাগ্রত হব আর সেই ভক্তির জড়িয়ে আমি পরম ব্রহ্ম পরমাত্মা স্বরূপ প্রভু ভগবন্তর হৃদয় ঠাই পাইবলৈ সক্ষম মুখ্যতো অধিক সুখল ভয় পশুর অপয়াসে সংসারর দুঃখ যায় দূর বলি বাহারা হবে কুফল কসায় অহন্তর সঙ্গ যেন এরে হমুদা অর্থাৎ যিসকল পরম জ্ঞানী পরম সাধু তেখেতলোকে দুষ্টর সঙ্গ পরিহার করে সন্তর সঙ্গ গ্রহণ করে প্রভু ভগবন্তর গুণানু কীর্তন করে এই জন্মর মুক্তির পথ প্রশস্ত করে তোলে এই মতে সন্ত সঙ্গ লাগয় ত্যাজিতে নকরি সংশয় শুনা স্থির করিছিতে হে রাম করয় প্রসঙ্গ যিতু মহন্ত হবর কৃষ্ণ কথা শ্রবণ কীর্তন করিবৰ বাবে কোনো ধৰণৰ বাধা নাই কোনো ধৰণৰ দৰজা বন্ধ নাই সমস্ত সেই শংকৰ সংগৰ ভক্তি কৰিবৰ বাবে দৰজা খোলা আছে দুৱাৰ খোলা আছে পথ মুকলি হৈ আছে কেৱল সকলসকলে শংকৰ সংগৰ আশ্ৰয় গ্ৰহণ কৰাটোহে মূল উদ্দেশ্য অসাধুৰ সংগৰ সুদিহ পাখ জৰি বান্ধয় জীৱ কৱাতি জৰ পূৰ কৰি অসাধুৰ সংগ হল আমাৰ কেৱল মনুষ্য জাতিৰ এই বিষয়ে সংসাৰৰ এডাল জৰি যি জৰিয়ে আমাক বান্ধি ৰাখিছে কেতিয়াও প্ৰকৃত পথ প্ৰকৃত ভক্তি পন্থা লবলৈ তেওঁলোকে সুযোগ নিদিয়ে কেৱল আমাক বান্ধি ৰাখিছে যে এই সুযোগৰ পৰা তোমালোকে বঞ্চিত হৈ তোমালোকে পুনৰ পুনৰ নৰক ভ্ৰমণ কৰিবলগীয়া এক ব্যৱস্থা এতেকে হে জ্ঞানী গণে কৰিয়া বিচাৰ এৰিয়া দুসংগ সাধু সংগ কৰে হাৰ এই ৰাম প্ৰসংগত মহন্তৰ দেখায়া লক্ষণ এহি অৰ্থে কহো শুনা কপিল বচন অৰ্থাৎ সাধুৰ সংগ কেনেকৈ শ্ৰেষ্ঠ হৈছে এই কথা সাধুৰ যি লক্ষণ সেই লক্ষণ কপিলৰ যি মুখৰ বাণী সেই বাণী আমাক শ্ৰৱণ কৰিবৰ বাবে এই ভাগৱতে উপদেশ দিছে এই ৰাম কপিল বদতি দেৱ অতি শুনি উক আমাক একান্ত চিত্ৰে ভজে কপিল প্ৰভুৱে মাতৃ দেৱহতীক তেওঁ কৈছে যে সাধুৰ লক্ষণবিলাক কেনেধৰণৰ জানানে যে যিজনে একান্ত চিত্ৰে পৰম ঈশ্বৰ মুখে যেতিয়া ভজনা কৰে প্ৰভু ভগৱানৰ গুণানু কীৰ্তন কৰে সেয়া হ'ল সাধুৰ লক্ষণ তাৰা হবৰ কৰো লক্ষণ বিদিত হবাৰো হুইদ মহাকাৰুণিক চিত্ৰ ক্ষমাশীল শান্ত সাধু সুশীল ভূষণ তাহম্বাৰ শত্ৰু কৈতো নাহি উতপন যিজন সাধু তেওঁ সকলো জীৱতে সকলো স্থানতে তেওঁ কাৰুণ্য ভাৱ জাগি থাকে আৰু তেওঁ যি ভূষণ ক্ষমা নামৰ ভূষণ তেওঁ দেহত অলংকৃত হৈ থাকে সেই প্ৰভুসকল আমি যি
অলংকার বা যে সাজপাৰ আজি ভূষণ কৰিছো এই ভূষণ আমাৰ অস্থায়ী এয়া বাহ্যিক দিশে কিন্তু প্ৰকৃত সাধুসকলৰ একান্ত ভূষণ হল ক্ষমা দয়া শৌৰ্য আৰু কাৰুণ্যতা এই কথাখিনিহে প্ৰকৃত ভূষণ এই ভূষণখিনি প্ৰকৃত সাধুজনে পৰিধান কৰে আৰু সেই ভূষণ থকাৰ কাৰণে এজন এজন সাধু পৰম আনন্দময় পৰম আকৰ্ষণীয় হৈ উঠে এৰা নিষ্কামে ভকতি মুক্ত অৰন্ত একান্তে মুক ত্যাগি নভজন্ত আনক প্ৰাণান্তে এৰা মুহিত বান্ধৱ ধন জন কৰ্ম যত মোৰ প্ৰীতি অৰ্থে হবে ত্যাগন্ত সেইজন ভকতে যিজনে নিষ্কামভাৱে অৰ্থাৎ নিষ্কাম শব্দ অৰ্থ হ'ল কোনো ধৰণৰ আশা নিবিচৰাকৈ যি কৰ্ম কৰা হয় সেই কৰ্মকে নিষ্কাম বুলি কৈছে আৰু সেই নিষ্কামৰ জৰিয়তে সেই ভক্তজনে প্ৰভু ভগৱন্তৰ গুণানুকীৰ্তন কৰে তেওঁ কোনোদিনেই ফলবাঞ্ছা নকৰে আৰু সেইজনকে একান্ত ভকত বা একান্ত সাধু বুলি কৈছে আৰু সেইজন সুহৃদ বান্ধৱ কেৱল ধন জন কৰ্ম কোনো আসক্তি নাই কেৱল প্ৰভু ভগৱন্তৰ গুণানুকীৰ্তনহে তেওঁ কেৱল আশা কেৱল কাম্য আৰু সেইজনক মন বা সেইজনৰ চিত প্ৰত্যেক মুহূৰ্ততে নিৰ্মল হৈ থাকে তেওঁ মোৰ অত্যন্ত প্ৰিয় সেইবুলি কপিল মহাপ্ৰভুৱে মাতৃদেৱহতীক শ্ৰৱণ কৰিছে কীৰ্তন কৰোৱাইছে এৰাম মোৰ সুনিৰ্মল কথা অহন্ত শুনন্ত মুতবিনে চিত আৰু আনত নেদন্ত পৰম আনন্দ আতি মনত মিল তাহম বাক আৰু তিনি তাপে নো চুৱয় সেইজন সাধুৱে প্ৰভু ভগৱন্তৰ বাদে আৰু বেলেগ কথা চিন্তা নকৰে প্ৰভু ভগৱন্তৰ ভজনাৰ বাদে অন্য কোনো ক্ষুদ্ৰ দেৱতাক তেওঁ ভজনা নকৰে এই কথা ভাগৱতে কৈছে আৰু সেইজনৰ হৃদয়ৰ পৰম আনন্দ মিলি তেওঁ তিনিটাপে যাতে স্পৰ্শ কৰিব নোৱাৰে এই কথা এই পৰম মাৰ্গৰ দ্বাৰা তেওঁ প্ৰদৰ্শন হৈ একনিষ্ঠ হৈ প্ৰভু ভগৱন্তৰ চৰণত শৰণাপন্ন হৈ থাকে সমস্তৰে সংগ এৰি মোকেহে ভজয় হে প্ৰভুসকল আমাৰ দুগৰাকী মাতৃ আছে এক হল মায়া মাতৃ আৰু এক হল ভক্তি মাতৃ অৰ্থাৎ সাধু মাতৃ এই সাধু মাতৃৰ জৰিয়তে আমাৰ ভক্তসকলক বা মনুষ্য জীৱনক যি বন্ধন আছে বিষয় সংসাৰৰ যি বন্ধন মায়াৰ যি বন্ধন সেই বন্ধন খোলে আৰু যিগৰাকী মায়া মাতৃ আছে এই মায়া মাতৃয়ে ভক্তসকলক কেৱল মায়াৰ দ্বাৰা আবদ্ধ কৰি এই সংসাৰত দুখ কেৱল দুখৰহে গৰাকী কৰি তোলে এই দুগৰাকী মাতৃ আমাৰ দেহতে আছে যেতিয়া প্ৰভু ভগৱন্তই এই ধৰাধাম এই জগত সৃষ্টি কৰিব বিচাৰিছিল এই সৃষ্টি কৰিবলৈ যাওঁতে তেওঁ বাওঁ কাষত মায়া আৰু সোঁ কাষত ভক্তি মাতৃ সৃষ্টি কৰি মধ্যস্থানত তেওঁ নিজে থাকি এই জগত পৰিচালনা কৰি আছে অৰ্থাৎ বাওঁফালৰ যি মাতৃ মায়া মাতৃয়ে আমাক দুখৰ বা সংসাৰৰ কৰ্মত আবদ্ধ কৰি ৰাখে আৰু যি ভক্তি মাতৃ সেই ভক্তি মাতৃ বা সাধু মাতৃ সেই সাধু মাতৃয়ে আমাক এই মায়াৰ পৰা মুক্ত কৰি এই জীৱনৰ পৰম মুখ্য পথ দিবলৈ চেষ্টা কৰে সেইকাৰণে সমস্তৰ সংগক এৰি মোকেহে ভজয় তাহাৰ পৰা সাধু মাতৃ কহিলো নিচাৰ এতিয়া সমস্তৰ সংগ বুলি ক'বলৈ যাওঁতে সমস্ত সংগ হ'ল আমাৰ দেহত যি ইন্দ্ৰিয়সকলৰ যি ভোগ বা ইন্দ্ৰিয়ৰ যি স্বধৰ্ম আছে এওঁলোকে আমাৰ লগত সংগ কৰি থাকে আৰু এওঁলোকৰ সংগৰ জৰিয়তে আমাৰ লোভ মোহ দম্ভ দস্য কাম ক্ৰোধ চৈৰী পোক এনেধৰণৰ আমাৰ কিছুমান সংগ থাকে এই সংগবিলাক আমি যেতিয়া ত্যাগ কৰিব পাৰিম বা এই সমস্ত সংগ যেতিয়া ত্যাগ কৰি প্ৰভু ভগৱন্তৰ চৰণত শৰণাপন্ন হ'ম সেইদিনা আমি একোগৰাকীকৈ সাধু মাতৃ হ'বলৈ আমি
সাধু মাতৃ হব পাৰে। গতিকে সমস্ত সংঘ বুলি কবলৈ যাওঁতে লৰা ছোৱালী পৰিবাৰ কথা কোৱা নাই, কৈছে আমাৰ দেহৰ যি সংঘ, যি আমাৰ ইন্দ্ৰিয় সুখ, এই ইন্দ্ৰিয় সুখ সমস্ত সংঘ বুলি কৈছে। এই সমস্ত সংঘ তেজী, সমস্ত সংঘৰ যি কৰ্ম, সেই কৰ্ম তেজী যেতিয়া প্ৰভু ভগৱন্তৰ শৰণাপন্ন হ'ম, একমাত্ৰ প্ৰভু ভগৱন্তৰ শৰণত শৰণ ল'ম, সেইদিনাই আমি একোগৰাকীকৈ সাধু মাতৃ হ'ব পৰা যাব। হে ৰাম তোমাৰ দুখংগ দুখ হবে হৰিবন্ত, স্ৰভাৱে তোমাক মহা কৃপা কৰিবন্ত। হে ৰাম পৰম কৰুণাশীল ভকত সকল, আশ্ৰয় মাতকে দূৰ কৰে কৰ্ম ফল। সেইজন ভকত যিসকল পৰম কৰুণাময় প্ৰভু ভগৱন্তৰ গুণানুকীৰ্তনে তেওঁলোকৰ হৃদয় নিৰ্মল কৰি ৰাখিছে, তেওঁলোকৰ সংগত থকা মাত্ৰেই দুখীজনৰ দুখ নাইকিয়া হৈ যায়, পাপীজনৰ পাপ নাইকিয়া হৈ পৰম পবিত্ৰ হৈ এই জগতত উদ্ধাৰ হয়। কৈলো উপসংহৰি কপিল বাক্য যত এৰিব ধুৰ সংগ হেন যাৰ মত, পৰম অজ্ঞানী তাৰ বচন নিষ্ফল, মিনে সাধু সংগে নাহি কাহাৰো কুফল। ইমানতে কপিলৰ বাক্য সামৰণি মাৰিব বিচাৰিছে, আৰু কপিলৰ বাক্যৰ যি সন্তৰ সংগৰ পবিত্ৰতা, সন্ত সংগৰ শ্ৰেষ্ঠতা, গুৰুত্বতা, এই কথা যিজনে ত্যাগ কৰে বা যিজনে ল'বলৈ ইচ্ছা প্ৰকাশ নকৰে তেওঁ পৰম অজ্ঞানী বুলি কৈছে। আৰু এই পৰম অজ্ঞানীজনে কোনোদিনে সাধুৰ সংগ গ্ৰহণ নকৰে, সাধুৰ সংগত নেযায়, সাধুৰ সংগ তেওঁ আতিথ্য নকৰে, সেৱা শুশ্ৰূষা নকৰে। সেইজন পৰম অজ্ঞানী এই সংসাৰত দুখৰ পৰিৱেশ ভোগ কৰি থাকিবলগীয়া হয়। মুকুতি সুখক প্ৰতি ইচ্ছা আছে যাৰ, কহিলো হন্তৰ সংগ প্ৰাথনী তাহাৰ, এৰা লভিবে মুকুতি পায়া সাক্ষাতে কৃষ্ণক, তাৰা হব বাঞ্ছা কৰে সাধুৰ সংগক। যাৰ মুক্তি হ'ব ইচ্ছা আছে তেওঁ সাধুৰ সংগ লোৱাটো নিতান্ত প্ৰয়োজন। ইমানেই সাধু সংগ শ্ৰেষ্ঠতা প্ৰদান কৰিছে, যিসকলে প্ৰভু ভগৱন্তৰ কৃষ্ণ দৰ্শন হৈছে, কৃষ্ণ দৰ্শন হোৱাৰ পাছতো তেওঁ কেৱল ইচ্ছা কৰিছে সাধুৰ সংগ। প্ৰভু ভগৱন্তৰ স্বৰূপ দৰ্শন হোৱাৰ পাছতো, তেওঁ মুখ্য পদ প্ৰাপ্তি হোৱাৰ পাছতো সাধুৰ সংগহে যে কেৱল আনন্দৰ স্থান, সেই কথা গুৰুত্ব বুজি সাধুৰ সংগ প্ৰত্যেক মুহূৰ্ততে ইচ্ছা কৰি থাকে। হে ৰাম লৈক প্ৰমাণ আৰ ধুৰ্বৰ বচনে, কৰন্ত প্ৰাৰ্থনা আতি কৃষ্ণৰ চৰণে, হে ৰাম সদায় তোমাক যিটো কৰয় ভকতি, পৰম নিমল তাৰা সমস্তৰমতি। উদ্ধৱ, এই ধ্ৰুৱ, ধ্ৰুৱৰ যি মুক্তি মুখ্য পদ পাইছিল, সেই মুখ্য পদ তেওঁ নিবিচাৰি তেওঁ ৰাজভোগ ইচ্ছা কৰিলে, তেওঁ সমস্ত জগতৰ শ্ৰেষ্ঠ ৰাজ্যখন বিচাৰিলে। বিচৰাৰ কাৰণে তেওঁ অমৰত্ব বৰ প্ৰভু ভগৱন্তই দি আজিও ধ্ৰুৱ লোক হিচাপে স্থাপিত হৈ তেওঁ বসবাস কৰি আছে। তেওঁ মিনতি কৰিছে প্ৰভু ভগৱন্তক, কিয় মই শ্ৰেষ্ঠ মুক্তিৰ পথটো পায়ো হেৰুৱালো বা নিবিচাৰিলো, পৰম মুক্তি যি শ্ৰেষ্ঠ পথ, এই শ্ৰেষ্ঠ পথ তেওঁ গ্ৰহণ কৰাৰ উপৰিও সাধুৰ সংগত যে পৰম আনন্দ মই লাভ কৰিব পাৰি, এই কথা উপলব্ধি কৰি প্ৰভু ভগৱন্তক বাৰে বাৰে মিনতি কৰিছে। আহম্বাৰ প্ৰসংগ হততে মোৰ হোক, হেন অনুগ্ৰহনাথ পৰিবুক মোক, হে প্ৰভু মোৰ যাতে জনমে জনমে সাধুৰ সংগত মত থাকক, সাধুৰ সংগত যাতে মই শ্ৰৱণ কীৰ্তন কৰিব পাৰোঁ, সাধুৰ সংগত যাতে মোৰ স্থিতি
থাকে এই কথা তুমি মোক কৃপা করা, তোমাক বারে বারে মই মিনতি করছো, প্রার্থনা করছো। বলিয়া কি হকমত নুখোজে মুকুতি, নালাগে মাগিবে তাক শুনি উজুতি, এরাম ভকতর মুখে তজু চরিত্র অমিত, পরমহম তুখে আতি পিউ প্রতিনিত, হেরাম কথা মিত পান করি হইবু মহামত্র, তরিবু হুখে সংসারর দুঃখ যত। প্রভু ভগবন্তর গুণানুকীর্তন অমিতময় বাণী ভকতর পদ্মমুখে শুনি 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 মূর পরম হৃদয় নির্মল হোক, মূল পরম হৃদয় নির্মল হয়ে যাতে এই জগত তোমার গুণানুকীর্তন শ্রবণ কীর্তন করে পরম আনন্দ উপভোগ করব পারো, হে প্রভু ভগবন্ত তার এটা মোক সুযোগ দিয়া। এরাম নাহি কথা মিত পান সুখ মুকতিত, কথাতে মুকুতি সুখ হুয় অবিদিত, এরাম তজু কথা মিত পানে উয়ে যেন মত, তোমার আগত মই প্রকাশ করব বিচারিছো তোমার গুণানুকীর্তন ভকতর মুখে শুনি যি অমিত প্রদান বা যি অমিত পোৱা যায় সেই কথা কেতিয়াও মুকুতি সুখটো পোৱা না যায়, মুকুতি সুখটো সেই সুখ পোৱা না যায় যি সুখ তোমার গুণানুকীর্তন ভক্তর অর্থাৎ সাধুর সংগত শ্রবণ করব পৰা যায়। হে প্রভু তুমি মোক এনে এক সুখ দিয়া যাতে সাধুর সংগত তোমার গুণ শ্রবণ কীর্তন করে থাকিব পৰা যায়। কৃষ্ণ হে প্রভু সকল আমিও তেনে উদ্দেশ্য করে প্রভু ভগবন্তর গুণানুকীর্তন আপনা হবর আগত প্রকাশ করে থাকা হয়েছে আমার সাধ্য অনুসারে, যাতে এই কৃষ্ণ কথা কবলে যাওতে কোটি কোটি অপরাধ হয়ে গেছে সবর অপরাধখিনি ভঞ্জন করব বলে আমি আশা রাখিছো। আপনা হব সাধু আপনা হবর ক্ষমা হে ভূষণ এই কথা আমার উপলব্ধি হয়েছে, গতি আপনা হবে এই কৃষ্ণ কথা শ্রবণ করেছে আমা আমি হবে এই কীর্তন করেছো, এই শ্রবণ কীর্তনের মাধ্যমে প্রভু ভগবন্ত ইয়াতে সন্তুষ্ট হয়ে আমা সকলকে কৃপার পাত্রী করে দয়া করে করুণা করে যাতে এই সংসারত প্রভু ভগবন্তর গুণানুকীর্তন হৃদয় জপ করে থাকব জপ করে থাকব পারো তার কামনা করে আজিলে এই ভাগবত অনুষ্ঠান ইমানতে।